ৰাজ্যত পুনৰ 2-3খন আসনত উপনিৰ্বাচন হ'ব বুলি কৰা মন্তব্যৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন কুমাৰ বৰাই। বিধেয়ক ক্ৰয় বিক্ৰয় কৰাৰ পৰিৱৰ্তে ৰাজ্যৰ সমস্যাত গুৰুত্ব দিবলৈ আহ্বান জনাইছে ভূপেন বৰাই। ইতিমধ্যে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই সদৰি কৰিছিল যে পুনৰ হয়তো 2-3টা সমষ্টিৰ উপনিৰ্বাচন হ'ব পাৰে কাৰণ 2-3টা সমষ্টিৰ ৰাইজে বিচাৰিছে উপনিৰ্বাচন আৰু ৰাজ্যত পুনৰ 2-3টা সমষ্টিৰ উপনিৰ্বাচন হ'ব বুলি মন্তব্য কৰাৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন কুমাৰ বৰাই। বিধেয়ক ক্ৰয় বিক্ৰয় কৰাৰ পৰিৱৰ্তে ৰাইজৰ সমস্যাত গুৰুত্ব দিবলৈ আহ্বান ভূপেন বৰাৰ। ৰাজ্যখনত এতিয়াও বহু সমস্যা অসমাধিত হৈ আছে। অভাৱনীয় মূল্য বৃদ্ধিয়ে, নিত্য ব্যৱহাৰ্য সামগ্ৰীৰ মূল্য বৃদ্ধিয়ে সৰ্বসাধাৰণ ৰাইজ মধ্যবিত্তসকলক একেবাৰে চিন্তাত অতি কুঙা কৰি পেলাইছে। তেনেকুৱা সময়ত কেৱল আৰু সমষ্টিত উপনিৰ্বাচন হ'ব, আৰু কংগ্ৰেছৰ বিধায়ক বিজেপিলৈ আহিব, এই অদৰকাৰী অলাগতিয়াল কামবিলাকত লাগি থকাতকৈ ৰাইজে বিচাৰিছে যে মুখ্যমন্ত্ৰীগৰাকীয়ে চৰকাৰখনে যিবিলাক প্ৰতিশ্ৰুতি নিৰ্বাচনৰ সময়ত দিছিল এই প্ৰতিশ্ৰুতিবিলাক পালন কৰাত গুৰুত্ব দিয়ক। মূল্য বৃদ্ধি আপোনালোকে কি কৈছিলে যে বহুত হুই মেহেংগাই কি মাৰ ইছবাৰ বিজেপি চৰকাৰ, এতিয়া মেহেংগাইটো তেতিয়া মাৰ বুলি কৈছিলে, এতিয়াতো মেহেংগাই মাধমাৰ দিছে আপোনালোকে ৰাইজক। এই মাধমাৰ পৰা ৰাইজক বচাবৰ কাৰণে আপোনালোকে চিন্তা কৰক। আপোনালোকে কিয় আমাৰ দলৰ বিধায়কসকলৰ মানসিকভাৱে হাৰাশাস্তি কৰি আমাৰ দলৰ বিধায়কসকলৰ সমাজত লোকচকুত সেৱা প্ৰতিপন্ন কৰাবৰ কাৰণে এজন বিধায়কৰ বিৰুদ্ধে এজনৰ ষড়যন্ত্ৰত আপোনালোক কিয় লিপ্ত হৈছে?